Oh my gosh. Assalamu alaikum everyone, namaskar, shagatam janai chho inna yate vlog ole akhari chho apnalu hokolo bohut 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 beshi bhale ase aru ei phale ami kotha pati asu bahirot mane vlog to arambho korisu aru aji ene dhorone vlog to arambho korisu etu khodai koi thaku aju bhabisu nai ene dhorone bohi miti aji vlog to arambho koru aru logote kinu koru aji apnalok din tu dekhabole ma chesta koru যেতিয়া মই অকলে থাকো মই বাহিৰত এনেকৈ ওলাই পেলাই বহিবলৈ নহয় মই এখন বাৰাণ্ডাটো মই কেতিয়াও বহি নাপাওঁ সেই পিছফালৰ এখন বাৰাণ্ডা আছে যে তাত বাৰু বহোঁগৈ সেইকাৰণে আজি আলহী আহোঁতে সুবিধা পালোঁ লগতে ৰেকৰ্ডো কৰি থ'লোঁ এফালে আহিছোঁ ৰান্ধিবলৈ ডিম বনাম বুলি ভাবিছোঁ সেইকাৰণে ডিম মই ফ্ৰাই কৰি ল'ম মানে অকণমান যে ভাজি লৈ তেনেধৰণে ফ্ৰাই মানে ভাজি লৈ তাৰপিছত মই বনাম পালেং দি বনাম বুলি মই ভবা নাছিলোঁ পিছতহে মই ভাবি ল'লোঁ যে নাই পালেং আছে পালেং দি বনাই দিওঁ কাৰণ ট্ৰাই কৰোঁ পালেং দি আগতে মই কেতিয়াও মানে এনেধৰণে কণী খোৱা নাই আৰু যদি আপোনালোকে খাইছে তেতিয়াহ'লে জনাব আৰু আপোনালোকে কেনেকৈনো বনাই আপোনালোকে ৰেচিপিটো অকণমান দিবলৈ চেষ্টা কৰিব আজি মই যিহেতু প্ৰথমবাৰৰ কাৰণে বনাইছোঁ কেনেকুৱা হয় মই নিজেও নাজানো এইফালে যোৱাটো ব্লগত আপোনালোকে মোক সুধিছিলে যে বা চুলি কাটটো কি দিছা মই লেয়াৰ কাট দিছোঁ আৰু লগতে মই কি কি লগাইছোঁ আপোনালোকক মই ডেছক্ৰিপশ্যন বক্সত মানে কি কি বস্তু ধৰি লওক হেয়াৰ ড্ৰাই আৰু মই কি স্পা লগাইছোঁ সেই গোটেইখিনি মই লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম এয়া মই কোনো ধৰণৰ স্পনচাৰ কৰা নাই মই নিজেই কিনিছোঁ কিন্তু আপোনালোকে যিহেতু সুধিছিলে লাষ্টটো কেইবাটাও কমেণ্ট আহিছিলে সেইকাৰণে মই আপোনালোকক জনাই দিওঁ বুলি ভাবিছোঁ আৰু আপোনালোকে চুলি আগতেতো মই তেনেকৈ কেয়াৰ কৰা নাই কিন্তু এবাৰ ভাবিছোঁ কি কিনো কৰোঁ আপোনালোকক সব দেখুৱাবলৈ চেষ্টা কৰিম কাৰণ চুলিখিনি ভাল হৈ থাকিবলৈ হ'লে আপোনালোকে কেয়াৰ ল'বই লাগিব নহ'লে চুলি বেয়া হৈ যায় যিটো মই নিজেও এইফালে গাইজ এইখিনি পিচি ল'লোঁ আৰু এতিয়া মই এইখিনি যিহেতু অকণমানকৈ ভাজি আছিলোঁ এতিয়া ইয়াতে মই মছলাখিনিতে দি দিম এইখিনি বাৰু এতিয়া এইখিনি দি লৈ পেলাই এইখিনি এতিয়া মই ভালকৈ ভাজি ল'ম কাৰণ ভালকৈ ভাজি নল'লে মানে তাৰ যিটো কেঁচা ভাৱ সেইটো নাযায় সেইকাৰণে ভালকৈ ভাজি ল'ম তাৰপিছত চাওঁ আৰু কেনেকুৱা হয় আপোনালোকে চাই থাকিব দেই ব্লগটো আধা ভাত খোৱাব মনত পৰিছে আধা ভাত খাই মনত পৰিছে সেইকাৰণে জলদি যি ৰেকৰ্ড কৰিছোঁ এইফালে খাই আছোঁ কেমেৰাটো দি ভালকৈ ধৰিবও পৰা নাই বাৰু তাতে সিহঁতকো দেখুৱাই দিছোঁ দেখুৱাবলৈ বিৰাট অসুবিধা হৈছে এওঁ নাইকিয়া আজি দিনতো ডিউটিয়ে কৰে তো তেনেকৈ আৰু আজি ডিমককৈ বনালোঁ পালেং দি আৰু পোলাও আছিলে সিহঁতে নাখায় এইবিলাক এওঁলৈ থৈ দিছোঁ অলপ খাবহি আৰু খাই লওঁ হা আধা হাত মনত পৰিছে আৰু খাওঁতে খাওঁতে অলপ দি হেয়াৰ ষ্টাইলটো আকৌ এবাৰ কৰি দিয়াচোন আকৌ এবাৰ কৰা অকণমান এইটো লগোৱা বাপু একদম চঞ্জু চঞ্জু লাগিছে চাই পেলাই দিয়া বা পুৰা হেয়াৰ ষ্টাইল কৰিছে আৰু দেই চবেই আৰু আমি ওলোৱাই নাই ওলাওঁগৈ ৰবা অকণমান ওলাই যাওঁ আমি হেয়াৰ ষ্টাইল অলৰেডি মাকে বনাই দিলে চবৰে ওলাই হ'ল কিন্তু মই এতিয়াও ভাবি আছো যে মই কি পিন্ধিম এইটো মোৰ সদায় হয় আৰু মই জানো যে আপোনালোকৰো বহুত হয় বাৰু হে গাইজ এইফালে আমি ওলালো আৰু আমাৰ বাচ্ছাকেইটাও ওলালে তাক মই মোবাইলটো আনিবলৈ ল'ৰাটোক মানে যোনে তোক মই মানে পঠাই দিলো মই পঠালো তাক মই এতিয়া চৰিও কৈ আছো সি নামানে তাক মানে মই গালি দিলোঁ অ' মাই গড চৰি কৈছো দেই তুমি ভাল হৈছোৱাই দিয়া মামাই ইমান ধুনীয়া মামাই ইমান ধুনীয়া হেয়াৰ ষ্টাইল বনাই দিছে তুমি প্লিজ বুজানা কাক বেয়া পোৱা চৰি ক'লো নহয় চৰি ক'লো চোন এতিয়াও বেয়া পোৱা তাক মেলা চবলৈ নিনো সিদ্ধান্ত লৈ ল'লো দেই মাইনা তোমাক নিম নে নিনিম সেইটো কা যাবানে আমি হেৰি চিলা চাবলৈ
মকর সংক্রান্তি আছিলে মানে আগতে আজি অলপ দিনৰ আগত সেইকাৰণে এইফালে পুৰা চিলা উৰুৱাই আছে তেতিয়াও সেইদিনাখনৰ পৰা চিলা উৰুৱা হয় আৰু ইয়াতে বহুত বেছি বহুত চিলা থাকে ওপৰত কিন্তু মই এতিয়া লোকৰ পাৰ্টৰ পৰা দেখাই আছো তথাপি কাইটছৰ এইটো প্ৰগ্ৰেমকে চাওঁ আৰু কি ওলাই ন বহুত কাইট ছুৰাই আছে বহুত বেছি চিলা মেলাখনে ভাঙি দিলে ইয়াতে যিহেতু এইটো প্ৰগ্ৰেম চলি আছে আৰু কিবা কিবি ডান্সো চলি আছে যাওঁ আৰু ওপৰলৈ আজি মন বেয়া এয়া এয়া চব বন্ধ হয় কান্দিছে সি এইখন কি এই চুবই নোৱাৰি যে ইহঁতক মটৰ লগাইছে নে কি নাজানো পাই ইমান কিবা এটা ওলাইছিলে এফালে ন এই আয়া আয়া কিবা এটা ওলাইছে যি হওক দে এইটো পৰিৱেশ ন কেতিয়া দেখা পালো বাথৰুমৰ পৰা আহিছে মানে অ'কে গাইজ আমি বজাৰ কৰি আহিলোঁ আৰু বজাৰ মানে কি আৰু বিশেষ একো নাই এইফালে জ্যোৎস্না এযোৰ কাপোৰ ল'লে এয়া এইফালে এযোৰ খুব ধুনীয়া এযোৰ কাপোৰ আৰু ওপৰ দিয়ে দেখুৱাই দিছোঁ মেলিকৈ নেদেখাওঁ কাৰণ এনেও ভিডিঅ' দেখুৱাই দেখুৱাই দিয়াৰ লগে লগে আধা পুৰণি হৈ যায় যে অঁ মই ভিডিঅ' কৰি থাকিলে তুমি কেলৈ লেকচাৰ মাৰি থাকা এইটো এটা চুৱেটাৰ ল'লোঁ এইটো এইটো লুকাই আছে সেইখিনি জেগাত এইখিনি জেগাত মোৰ মায়েকে মানে ফটো মাৰিবলৈ বিচাৰি আছে বাৰু ঠিক আছে এইটো এটা ল'লোঁ যিটো বৰ্তমান বাৰু অকণমান ঠাণ্ডা গৈছেই কিন্তু এইটো একদম কমতে পালোঁ মানে সেইকাৰণে লৈ ল'লোঁ সেইটো চাওক এইটো কালৈ পিন্ধি পেলাই দেখাম ৰ'ব কাৰণ এতিয়াতো অহা বছৰলৈহে পিন্ধিম চাগে এইটো কাৰণে আজিয়ে ইমান গৰম লাগিছে ন কেনেকুৱা গৰম লাগিছে মই একদম হাত কটা কাপোৰ এযোৰ মানে হাফ শ্লিভৰ পিন্ধি গৈছোঁ তাতে মই ফিলে কৰা নাই এইটো গাইজ বাচ্চাই কান্দি আছে আমাৰ ফটো মাৰিলে মানে হাফ ড্ৰেছত ফটো মাৰি দিলে সেইকাৰণে কান্দি আছে তো এইটো এটা চুৱেটাৰ হয় যিটো ক'লা একদম আৰু এইফালে এনেকৈ হোৱাইট কালাৰৰ পটি আছে কাৰণ এইটো আৰু এতিয়া মানে মই নিপিন্ধো আৰু কাৰণ বহুত বেছি গৰম পৰি গৈছে এতিয়া কাৰণ দিনত অকণমান যদিও লাগে ৰাতিপুৱা সময়ত গোটেই দিনটো নালাগে কাৰণ এইটো পিন্ধা কোনো কাম নাই সেইকাৰণে এতিয়া দেখুৱাই দিছোঁ আৰু অহা বছৰলৈ যেতিয়া আকৌ ঠাণ্ডা পৰিব তেতিয়া ভাবিকক দেখুৱাম ঠিক আছে গাইজ আজিৰ ব্লগটো এনেকৈ শেষ কৰিলোঁ কেনে পালে বাৰু তলত কমেণ্ট কৰিব আজিলৈ আহিছোঁ ব্লগটো চোৱাৰ বাবে বহুত বেছি ধন্যবাদ বহুত কমতে পালোঁ এইটো মাত্ৰ 250 লৈছে আৰু যিহেতু এটা ছিজন গৈছে সেইকাৰণে দামটো কমাই কমাই দিছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব দেই আজিলৈ